হ্যালো ফ্রেন্ডস, ওয়েলকাম টু আর ইউটিউব চ্যানেল। ফ্রেন্ডস, আজিৰ এবাৰ ক্লাছ থ্ৰী অসমীয়াৰ লেচন নাম্বাৰ 6 ময়ূৰ পক্ষীৰ জন্ম কাহিনী পাঠটোৰ প্ৰশ্নখিনি আলোচনা কৰিম। ইয়াতে আমাক 1 নম্বৰত দিয়া আছে উত্তৰ দিয়া। 1 নম্বৰত দিছে স্বৰ্গৰ ৰজাজনৰ নাম কি আছিল, ইয়াৰ আনচাৰ 44 নম্বৰ পিছত দিয়া আছে এনচাৰটো হ'ব স্বৰ্গৰ ৰজাজনৰ নাম আছিল ইন্দ্ৰ। 2 নম্বৰত দিয়া আছে তেওঁৰ ৰাজসভাৰ নৰতকী চৰাইজনীৰ নাম কি আছিল, ইয়াৰ আনচাৰটো 44 নম্বৰ পিছতে দিয়া আছে এনচাৰটো হ'ব তেওঁৰ ৰাজসভাৰ নৰতকী চৰাইজনীৰ নাম হ'ল বালিমাহী চৰাই। নেক্সট আমাক 9 নম্বৰত দিয়া আছে দেৱকন্যাই মৰ্টলৈ যাওঁতে লগত কি লৈ গৈছিল, ইয়াৰ এনচাৰটো 44 নম্বৰ পিছতে দিয়া আছে এনচাৰটো হ'ব দেৱকন্যাই মৰ্টলৈ যাওঁতে লগত তাঁতশাল লৈ গৈছিল। নেক্সট আমাক 9 নম্বৰত দিয়া আছে দেৱকন্যাই তাঁতশালখন কিয় নিছিল লিখিবলৈ দিছে, ইয়াৰ এনচাৰটো 44 নম্বৰ পিছতে দিয়া আছে এনচাৰটো হ'ব পৃথিৱীৰ সৌন্দৰ্য কাপোৰত বুটা বাচি আনিবলৈ দেৱকন্যাই তাঁতশালখন নিছিল। তাৰপিছত আমাক 2 নম্বৰত দিয়া আছে উত্তৰ লিখা, 1 নম্বৰত দিছে দেৱকন্যাই পৃথিৱীত কি দেখি বিমুগ্ধ হৈছিল, ইয়াৰ এনচাৰটো 45 নম্বৰ পেজত দিয়া আছে এনচাৰটো হ'ব দেৱকন্যাই পৃথিৱীত সৌৰীয় হেঁতৰা দেখি বিমুগ্ধ হৈছিল। তাৰপিছত আমাক 6 নম্বৰটো দিয়া আছে তেওঁ প্ৰথম কিছুদিন তাত কেনেদৰে কটাইছিল লিখিবলৈ দিছে, মানে দেৱকন্যাই তাত প্ৰথম কিছুদিন কেনেদৰে কটাইছিল আমাক লিখিবলৈ দিছে, ইয়াৰ এনচাৰটো 45 নম্বৰ পেজত দিয়া আছে এনচাৰটো হ'ব তেওঁ প্ৰথম কিছুদিন সৌৰীয় হেঁতৰাৰ মাজে মাজে আৰু নৈৰ পাৰে পাৰে নাচি নাচি কটাইছিলে। 2 নম্বৰত দিয়া আছে দেৱকন্যাই পুনৰ স্বৰ্গলৈ ঘূৰি যাবলৈ কিয় মন মেলিছিল, ইয়াৰ এনচাৰটো 45 নম্বৰ পেজতে দিয়া আছে এনচাৰটো হ'ব পৃথিৱীৰ ৰূপ সৌন্দৰ্যই আমোৱাৰ বাবে দেৱকন্যাই পুনৰ স্বৰ্গলৈ ঘূৰি যাবলৈ মন মেলিছিল। তাৰপিছত আমাক 9 নম্বৰটো দিয়া আছে তেওঁ স্বৰ্গলৈ যাব খোজোতে কি হৈছিল, ইয়াৰ এনচাৰটো 45 নম্বৰ পেজতে দিয়া আছে এনচাৰটো হ'ব তেওঁ স্বৰ্গলৈ যাব খোজোতে মেঘ পাৰ হৈ সিপাৰলৈ যাব নোৱাৰিলে আৰু মেঘ পাৰ হৈ সিপাৰলৈ যাব নোৱাৰিলে। 1 নম্বৰ দি আছে দেৱকন্যাই স্বৰ্গলৈ ঘূৰি যাব নোৱাৰাত দেৱৰাজে জীয়েকক কি বুলি কৈছিল লিখিবলৈ দিছে, ইয়াৰ আনচাৰটো কিতাপখনৰ 45 নম্বৰ পেজত দি আছে এনচাৰটো হ'ব দেৱকন্যাই স্বৰ্গলৈ ঘূৰি যাবলৈ নোৱাৰাত দেৱৰাজে জীয়েকক এনেদৰে কৈছিল, তুমি অখাদ্য বস্তু খাই ভুল কৰিলা, এতিয়া তুমি পৃথিৱীত ময়ূৰ পক্ষী হৈ থাকা, তোমাৰ ফুলাম কাপোৰ সাজেই ময়ূৰ পক্ষীৰ ফুলাম পাখি হৈ জিলিকি থাকক। এনেদৰে দেৱকন্যাই স্বৰ্গলৈ ঘূৰি যাব নোৱাৰাত দেৱৰাজে তেওঁৰ জীয়েকক কৈছিল।